আমার বিশালে অলপ পানি কৰি ফলে ভাল লাগিছে চাই কেনে এখন বিল হয় ডৌমি বিল বোলে নামটো নাজানো বাৰু মোৰ ফ্ৰেণ্ডবোৰ কৈছে আৰু কি নাম এইখিনি মেইন তেতেলীয়া ৰেল গেটটো পাৰ হৈ পায় এই দলংটো বর্তমান আমি এতিয়া গুমরিয়া টি স্টেট আহি পালো বহুত ডাঙর টি স্টেট হয় আহি পালো এতিয়া আমি গুমরিয়া টি স্টেট ক্রস করি মারু চাই থাকো ভিউটো আপনাদের ওয়াও হোয়াট এ ন্যাচারাল ভিউ ইয়ার মজা লাগছে দেই আজি তো বহু জায়গা হিসাব ঠিকে যাই পাম আর আপনাদের প্লিজ চাই থাকো ভিউটো আমার রাইডার পুরা ফুল স্পিড লগাই দিছে এবার কৈ আছো বেজিনি পাম আৰু না এটা বেজিনি সোমাম আৰু গুমরিয়া গাঁও পাৰ হলো ফাইনেলি আমি কলংপাৰ বজাৰ আহি পালোঁ চাওক এইটো কলংপাৰ মাৰ্কেট আমি এতিয়া পবিতৰ ৰিজাৰ্ভ যাই পাম আৰু কলংপাৰ মাৰ্কেট ক্ৰছ কৰি আছোঁ এতিয়া ফ্ৰীষ্টেচোন ইফালে আছিল চাগে মানে এতিয়া ইফালে কিয় গ'ল ইফালে গ'ল ইফালে কলং পাৰ মাৰ্কেট ব্ৰিজটো পাম এইটো কলং নদী ন চাওক কলঙৰ দলং কলং নদী এখন পানী শুকাই গ'ল পুৰা এতিয়া ইটা ভাটাকেইটা ষ্টাৰ্ট কৰিব পৰা হৈ গৈছে আৰু ন চাওক ভাল লাগিছে ক'ত আহি পালোঁ কলং নদী পাই গ'লোঁ এতিয়া ফাইনেলি আমি লাহে লাহে গৈ আছোঁ এতিয়া কবিতা ৰিজাৰ্ভৰ ফালে চ' আপোনালোকে ভিডিঅ'টো চাই থাকিব মোৰ হয় আমাৰ ৰাইডাৰ চালাম ৰুকিব হাত বিষাই গৈছে পুৰা আৰ চি চলা চক বাইকত তেলো নাই আৰু
It's up. Hello. Oitra Wildlife Sanctuary nojor agot Goronga Mandir loi agot jai asu. Finally ahi palu ami Goronga Mandir eta dhuniya poribekhor majot sok area tu Goronga Mandir ete holi bahut dangor occasion hoy festival hoy so finally ami ahi palu dokhaina ei agor dokhaina Finally, Rizapur main mayang jua rastar dolong tu cross kori olop agot view tower eta pai so etia ami ei tower tute olop time spend korim tar bisot hei hanging bridge tu loi jam aru go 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 ilare hei bang na sake pani ku khona hai Gue sudah bangun ini bisa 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 We are entering Pobitra Wildlife Sanctuary. Wow. Yeah, our gang. Hello guys. Ahi palu koi. Face reveal kor, face reveal kor. Face reveal kor, face tu mask tu khrein na. Nalage. Face unboxing. Nalage. Eti ami. Merab. Gari ya, bahar parking gue thoi lo, mana gari sage ngedie, cuma bo, so, kita ini talo ke dapam memang, itu guarantee nih, kita baru gue suami, yo sam, keluar itu
Hanging bridge, spring bridge boleh. Spring ya. Ini ya sok hanging bridge. Mur friend tuh nama tuh full ke kau hasil. Soalnya spring bridge mari hasil. Hanging bridge hoy. Mur ya teh first time hai pasu. Amna loko kau deh hop aja sok. Edu hanging bridge. Hello deh. Mata lagi sih deh. Hal lagi sih ahi. Kata. Edu sok naufon. Yo. Welcome to Elephant Riding Point. Ete mane hathi safari kuro pare. Jene jene ahe. Ei sok. Ei no kore. Bat ami na jao. Jao. Hat kito na jao. Ei jaban dibo. Obe eba habit ko jabino. Oh, jai ki korbe. Halo, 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 esok itu kok hanging bridge pura luri ya sih ini gak sih itu kak esok stability testing Poco X3 hal ya sih stability bhoot mo Note 5 Pro kok bhoot stability ya sih ebar sok iya iya iPhone XR testing kuri ya sih amar bisa lho ebar sok itu ya eh bridge tuh pura bidai lo maru itu obudi jam অলপ এই কলম কলম পাই বাজারত অলপ কিবা কিবি খাম হোটেলত ফুলাই গৈছে এয়া সব এটো আছিল বিষ্টু ইয়াৰ পৰা যাম আৰু এতিয়া ওলাই গৈ আছো লাহে লাহে খুজকাৰি খুজকাৰি পকো এক্স থ্ৰী ভিডিঅ' কৰিছো তাৰ লগতে আজি আইফোন এক্স থ্ৰী ভিডিঅ' কৰিছো কচই আইফোন এক্স আৰ হেল্ল' গাইজ আমি দা ওলাই আহিলো আমি দা ঘৰলৈ উঠি যাম আৰু প্লিজ আপোনালোকে ভিডিঅ'টো কেনেকুৱা লাগিছে কমেণ্ট বক্সত কমেণ্ট জনাব তাৰ লগতে লাইকো কৰিব আৰু ডন্ট ফৰগেট টু শ্বেয়াৰ ইট মানে আজি আমাৰ মেইন উদ্দেশ্যটো হ'ল যে প্ৰাকৃতিক সৌন্দৰ্য চোৱা বিকজ উই আৰ নেচাৰেল লাভাৰ চ' নেচাৰেল ভিউ চালোঁ কবিতাৰ হিচাপত কেইটামান ঘৰ দেখা পালোঁ তাৰ লগতে হেংগিং ব্ৰিজটোত অলপ এনজয় কৰিলোঁ ফটোশ্বুট কৰিলোঁ তাৰ লগতে টি ষ্টেট দেখা পালোঁ গুমৰিয়াখিনিত আৰু এনেকৈ আৰু মানে জাষ্ট এটা ফ্ৰেণ্ডৰ লগত আজি ফ্ৰেণ্ডবোৰৰ লগত মানে জাষ্ট এটা ৰাইডিং ভ্লগ হিচাপে লৈ আহিলোঁ আপোনালোকক কেনেকুৱা ভিডিঅ' লাগিছে কমেণ্ট জনাব আৰু এবাৰ কৈছোঁ চ' চি ইউ ইন মাই নেক্সট ভিডিঅ' থেংক ইউ গাইজ